অপরূপা সহযোগ করিলে Colgate dentist পরামর্শ দিয়া নাম্বার 1 ব্র্যান্ড আইডিয়া 4G দ্য বিগেস্ট স্মল চেঞ্জেস হিয়ার ভিম লিকুইড নিউ ভিম জেল জাস্ট 1 স্পুন দ্য জিওনি ম্যারাথন M5 প্লাস উইথ আ রিয়েলি লং ব্যাটারি লাইফ স্টার সিমেন্ট সলিড সেটিং আর আনমল বাটার বেক এক্সট্রা মাখনেরে ভরা বডির একো প্রবলেম নহয় আপুনি চিন্তা করব না লাগে বডি সহায় করবর কারণে যে ব্যবস্থা করব লাগে মই কৰিছো আর বডি তো ইনো স্মার্ট মানো মই ঠিকই কৈছো তো আপুনি নকলে মই জানো যে মই ঠিকই কৈছো এতিয়া এবিলাক টপিক এটা বাদ দি সোনকালে দাদার রিলিজৰ ব্যৱস্থাটো কৰো বলক অ মোৰ বহুত কথা পাতিবলগীয়া আছে কথাখিনি ক্লিয়ার হৈ লওঁ সব নিজৰ নিজৰ জায়গাত ঠিকই আছে মই হে ভুল ৰাস্তাই দি গৈ আছো নেকি নে দৌৰাৰ হত্যাকাৰীয়ে নাই এইটো এটা মাত্ৰ নৰ্মেল এক্সিডেণ্ট নাই মোৰ অনুমান ভুল হ'ব নোৱাৰে তেনেহ'লে হত্যাকাৰী কোন এবাৰলৈ বাছিলা যি কবলগীয়া আছে কোৱা আৰু জলদি যোৱা প্লিজ স্মৃতি যি হৈ গ'ল তুমি পাহৰিব নোৱাৰিবানে আমাৰতো সময় শেষ হৈ যোৱা নাই তুমি কৈছা আমাৰ ঘৰ নাই আপোন মানুহ নাই কিয় এইখন ঘৰ আমাৰ নহয় জানো বা ভাইটি আমাৰ আপোন নহয় জানো তুমিহে কৈছা বাহঁতে বা নাভাবে বাহঁতে একো নাভাবে তুমি নিজৰ মানুহকেইটাকে চিনি নোপোৱানে তুমি এইবিলাক কি পাগলামি কৰিবলৈ ওলাইছা মই যদি এবাৰ সিদ্ধান্ত লওঁ সেইটো মোৰ শেষ সিদ্ধান্ত হয় স্মৃতি তেতিয়াহ'লে মোৰ কি হ'ব সেইকাৰণেতো যাব লাগিব বৰ্তমানটো মোৰ কাৰণে মেটাৰ নকৰে স্মৃতি টকা ইনকাম কৰাৰ ৰাস্তা মোৰ কাৰণে কিটা অভাৱ নাছিল মাত্ৰ মোৰ ওচৰত সুবিধা নাছিল আৰু এতিয়া যেতিয়া কিবা কৰিম বুলি ওলাই যাবলৈ সিদ্ধান্ত লৈছো মোক দুৰ্বল নকৰিবা চাওঁ আঁতৰা আঁতৰা বুলি কৈছো নহয় মই তোমাক যাবলৈ নিদিওঁ স্মৃতি বিশ্বাসৰ ওপৰত কথা ক'ব নোৱাৰো নাই ভুল আৰু ৰাতিপুৱাই ৰাতিপুৱাই বুজিনি মোৰতো গম কৰিবলৈ আহিলে আৰু তোক সব কথা মনত পেলাই থাকিব লাগিব নেকি একো কাম কৰিবলৈ মনে নাই মই দেখোন ঠিকে কৰি আছো কি ঠিকে কৰিলি ৰাতিপুৱাৰ কাম গধূলি কৰিবি নেকি কি কামৰ কথা কৈছে আকৌ আৰে মৰ্নিং ৱাক কৰিবলৈ যাবলৈ তোক সদায় মনত পেলাই থাকিব লাগিব মই আজি যোৱা কথা ভবাই নাই ভবা নাই কিয় দাদাক অকলে এৰি থৈ যোৱাটো ভাল কথা হ'ব নেকি ইচ এনে দায়িত্ববান ওলালহি ফোনটো কাঢ়ি আনি থৈছো বুলিহে নহলে ফোনত কথা পাতি থাকোঁতে ক'ত কি হৈছে তাৰ খবৰে নাথাকে বাবাক ৰখিবৰ কাৰণে যাবলৈ মনটো সি কৰা নাই কথা ক'বলৈ আহিছে এলেহুৱাটো কৰবাৰ মোক ফাঁকি দি কিন্তু সাৰিব নোৱাৰিবি কৈ দিছো মোৰ চশমাযোৰ আৰে দেখিছানে বাৰু মই নিজে ইয়াত থৈ পাহৰিব লাগেনে তুমি বাঘ দি থৈ যোৱা ঘৰখনৰ দায়িত্ব
কেতিয়া মই লবলগীয়া হল গমেই নাপালো। সেইকাৰণেই হয়তো দায়িত্ববোৰ লওঁতে অলপমান অসুবিধা হৈছে। হয়তো চাগে মই ঘৰখন ধৰি ৰাখিব পৰা নাই, হ'লেও চেষ্টা কৰিছোঁ যাতে ঘৰখন মই ধৰি ৰাখিব পাৰোঁ। এনিটাইম কথাই কথাই তৰ্ক কৰা ল'ৰাটো আজি মুখৰ মাত নাই। তাৰ মুখৰ মাত উলিয়াবৰ কাৰণেই মই ওলাইছোঁ। তুমি য'তেই আছা দেউতা, তাৰ পৰাই যাতে আমাক আশীৰ্বাদ কৰা। মেসেজ বৰমণ্ডা, ৰাতিপুৱাই ফোন কৰিলে যে, মেছেজ এটা পাইছানে? মেছেজ কোনে দিছে? অফিচৰ পৰা। জানো, মই গমেই পোৱা নাই নহয়, কিবা হ'ল নেকি? আজি অফিচত মিটিং দিছে 10:00 বজাত। কিহৰ মিটিংনো? নাজানো নহয়। মিটিংখন কোনে দিছে? আৰু কোন হ'ব? ভূত কৰো সেই মানুহগৰাকীয়ে হ'ব লাগিব। মা, ভয়ে লাগে দেখোন বৰমণ্ডা। তেনেহ'লে সময়ত আহি যাবা। কি, কিয়? কি কিয়? মিটিঙলৈ সময়ত আহিবলৈ কৈছো। কেইটা বজাত বুলি ক'লে? 10:00 বজাত। অঁ, হ'ব দিয়ক। এতিয়া থৈছো দিয়া, সোনকালে আহিবা। অঁ অঁ, ৰাখক। কিহে, ক'ত ঘূৰি ফুৰিছা? ঘূৰি ফুৰিছো বুলিনো কিয় কৈছে? নহয় মানে, ৰাতিপুৱা আহিবলগীয়াকেতো মই তোমাৰ একো কাম দেখা নাই। মই নকলেনো আপুনি কেনেকৈ জানিব? ক'ৰবাত যাই? ৰাতিপুৱাই যাব লগাকৈতো এওঁ কোনো কাম দেখা নাই। কি হ'ল, কিবা ক'বা? নহয় মানে, ক'ত যায়? যাওঁ এফালে। আজিকালি একো কথাই ভালকৈ নোকোৱা হৈছে যে, কি হৈছে? সি আমাৰ ঘৰৰ দৰে জেঠাই। দেউতাই তাক খুব মৰম কৰিছিল। সেইবিলাক মোক নকবা অপৰূপা। ঘৰৰ দৰে আৰু ঘৰৰ মানুহৰ মাজত বহুত পাৰ্থক্য আছে। ইমান দিনে যি কৰিলি কৰিলি, এতিয়াৰ পৰা আৰু এনেকৈ ৰুমলৈ সোমাই নাহিবি। কাম কৰা মানুহ আৰু মালিকৰ মাজত এটা ডিষ্টেন্স ৰখা ভাল। কথাটো মনত ৰাখিবা। ভিতৰলৈ নোযোৱাকৈ মই মানুহটো চাম কেনেকে? মই নাচালে কোনে চাব? বাদ দিয়া লোকৰ কথা, তেওঁ ক'লে বুলিয়ে মই নাচাম নেকি? ইমান দিন কোন প্ৰীতম কোন অপৰূপা খবৰেই নাছিল, এতিয়া বিজুলী নিচিনাকে চমককৈ ওলাই ঠেলেকে বৰ্জবাটো পেলাই দিলে নহ'ব নহয়। হেল্ল'। অঁ বৰমণ্ডা, কোৱা, আপুনি গ'ল নেকি? এই আহি আছোঁ।
কিহৰ মিটিং গম পালে নেকি? নাই পোৱা। সে জনা হলে ভাল আছিল। তুমি আহিছা নে নাই? অঁ যাম আৰু, যোৱা নাই। ফোন কৰি থকাতকৈ সোনকালে নাহা কিয়? আহিলে দেখোন চব গমে পাবা। আগতীয়াকৈ জানিলে ভাল লাগে দিয়কচোন। মই একো জনাই থাকিবলৈ নাই। চাকৰি ৰাখিবলৈ মন আছে যদি আহা, নহ'লে নাই। তেনেকৈনো কিয় কয়? মোৰ কথা পাতি থাকিবলৈ সময় নাই কাবেৰী। তুমি আহিলে আহা। এইটো অলপ বেছি নেকি? বিনয়, জেঠাই, কারো দেখুন রেসপন্সই নাই। পারফেক্টলি 10 বজাৰ লগে লগে মিটিং খন এরেঞ্জ হব লাগিব। অফিসে কোনো মানুষ যাতে বাদ নপরে। মিটিংৰ কাৰণ মই অলপ পিছতে জনাই আছো। এটা কথা শুনাচোন, কথাখিনি তুমি নোট ডাউন কৰি লোৱা। অ'কে, ঠিক আছে। কোনোবাটো ওলাই আহিব লাগিছিল, নাহিবই নেকি? আজি কিবা ঘৰখনত আলহী আলহী যেন লাগিছে। বিনয়, খং নকৰিব দেই, আনকালে জানো মই এইবোৰ কাম কৰিছোঁ। আৰু কৰোঁ বুলি ভাবিলেও বৌয়ে কৰিবলৈ নিদিয়ে নহয়। ক'ৰ পৰা জানো মানুহজনে ইমান শক্তি পাইছে, ভগৱানেহে জানে আৰু। আপুনি সোনকালে ভাল হৈ যাওক, সব ঠিক হৈ যাব। পুলিশ স্যার।